নমস্কার বন্ধু বান্ধবী সকল, প্রবীণ চন্দ্র দাস চ্যানেলটলৈ পুনৰবাৰ স্বাগতম জনালো। বহুতে এটা ভাল খবৰ আহিলে, যি সকল বন্ধু বান্ধবী সকলে পোষ্ট অফিচৰ পদবিলাকৰ বাবে অপেক্ষা কৰি আছে, সেই সকল বন্ধু বান্ধবী সকলৰ বাবে আহি গল ভাল খবৰ। ইণ্ডিয়া পোষ্ট অফিচৰ ফালৰ পৰা 2023 বৰ্ষৰ বাবে বহুকেইটা পদ মুকলি কৰা হ'ব। প্ৰথম পদটোৰ নাম হ'ল পোষ্টমেন, টোটেল ভেকেন্সি মুকলি কৰা হ'ব 59,099 ভেকেন্সি। দ্বিতীয় পদটোৰ নাম হ'ল মেইল গাৰ্ডছ, টোটেল ভেকেন্সি মুকলি কৰা হ'ব 1,445 ভেকেন্সি। তৃতীয় পদটোৰ নাম হ'ল এম টি এছ, টোটেল ভেকেন্সি মুকলি কৰা হ'ব 37,539 ভেকেন্সি। ইণ্ডিয়া পোষ্ট অফিচৰ ফালৰ পৰা টোটেল ভেকেন্সি মুকলি কৰা হ'ব 98,083 ভেকেন্সি। পোষ্টমেন আৰু মেইল গাৰ্ডৰ বাবে এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচৰা হৈছে মেট্ৰিক পাছ, আৰু এম টি এছ পদটোৰ বাবে মেট্ৰিক পাছ কৰা হ'ব লাগিব আৰু লগত থাকিব লাগিব কম্পিউটাৰ চাৰ্টিফিকেট। এছ লিমিট থাকিব লাগিব, জেনেৰেল কেণ্ডিডেটবিলাকৰ বাবে 18 বছৰ বা 40 বছৰৰ ভিতৰত হ'ব লাগিব। কেটেগৰী ৱাইজ এছ ৰিলেক্সেশ্যন দিয়া থাকিব, অ' বি চিবিলাকৰ বাবে 3 ইয়াৰ্ছলৈকে, এছ চি এছ টিবিলাকৰ বাবে 5 ইয়াৰ্ছলৈকে এছ ৰিলেক্সেশ্যন দিয়া থাকিব। এপ্লিকেশ্যন ফিজ দিব লাগিব, জেনেৰেল অ' বি চি মেল কেণ্ডিডেটৰ বাবে 100 ৰুপিজ পে'মেণ্ট কৰিব লাগিব আৰু বাকী কাৰ্ডবিলাক এটকাও পে'মেণ্ট কৰিব নালাগে। আৰু এপ্লাই ডেট আৰম্ভ হোৱাৰ যথেষ্ট সম্ভাৱনা আছে 2023 বৰ্ষৰ জানুৱাৰী মাহৰ পৰা এপ্লাই আৰম্ভ হোৱাৰ যথেষ্ট সম্ভাৱনা আছে। ভিডিঅ'টো চাই ভাল লাগিলে প্লিজ লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব, ধন্যবাদ।